ওকে, রেডি না? হ্যাঁ বল। ও তোহতে কি ফুসফুসা আছ? ও দেউতা, আমি লাগ বার্থডে উইশ করব লাইছো। ওই র, প্রথমতে মই উইশ করুঙ্গে, দেখিছ না ডিজে লৈ আইছো, গান বজাই উইশ করিম। আইও দেউতা, এটো কো পা আনিলে? ও এইটো দাইটো পরা আনিলে সাগে, দাইটো সাথে এনেকুৱা ডিজে এটা দেখিছিল। ও দেখিছা কেনেকে ফুপ মেলি হুই আছে তা, আজি বার্থডে খবর নাই, গানটো লগাই দিও র। ডেকা লোৱা কেনেকুৱা লাগিলে? অ ককা, আপুনিহে কি কৈছে, মই ভয় খাই গলোগে। ডেকা লৰা ভয় নাখাবা, ভয় খালে কেক কেনেকে খাবা, ইমান দেৰি শুই থাকিব নাপায় নহয়, উঠা, আজি তোমাৰ বাৰ্থডে আছে, হেপী বাৰ্থডে ইউ টু। আইও বাৰ্থডে উইচ যেনেকেহে কৈছে, সি সঁচাকে বহুত ভয় খাই গলো দেই। থেংক ইউ মা পাপা। ঐ ডেকা লোৱা, আহি যোৱা, গা ধুব লাগে, মই হাগিমুটি ধুই লওঁগে। লৰা, তই থেংক ইউ দি পেলাই আকৌ শুইছ যে, উঠ, কাম আছে নহয়, কেক আনিবলৈ আছে, মানুহ মাতিবলৈ আছে, ৰুম সজাবলৈ আছে। মোৰ আজি বাৰ্থডে, মই কেলে কাম কৰিম, মই একো কাম নকৰোঁ। তই কাম কৰিব নালাগে নহয় লৰা, তই মই কেকটো আনোগে বল, বাকীখিনি ককা আৰু মাহঁতে কৰি থাকিব, বেলুন ফুলোৱা, ৰুম সজোৱা। আৰু কোনটো ৰুমত কৰিলে ভাল হ'ব চাবি বল। কি ৰুম চাব লাগে, ইয়াতকৈ আগৰ পাত কৰিছিলো নহয়, সেইটো ৰুমতে কৰিম আকৌ। মই আকৌ বেলেগ এটা ৰুমত কৰিম বুলি ভাবিছো, চাহিয়া। ময়ো কামখিনি কৰি লওঁ দে। অ আজি বাবুলালৰ বাৰ্থডে নহয়, কেক চেক আনিলে নাই, খবৰ এটা লৈ আহোঁ, নাই অনা যদি ময়ো যামগৈ লগতে, গিফ্ট এটা আনিবলৈ আছেই নহয়, মোৰ থাৰখনকে লৈ যামগৈ। এইটো ৰুমতে সজাম বুলি ভাবিছোঁ, নে ইয়াতকৈ আগৰ পৰা কোৱা ৰুমটোতে সজাম? এইটোকে সজাওঁ পাপা, এইটোৱে ভাল হ'ব। আৰু কি খোৱাবা, বজাৰ চজাৰ কৰিলা নাই? কি খোৱাবি আৰু, মই সেইদিনাখনি কৈছিলোঁ চোন পায়ক খুৱাম বুলি, মই চব বজাৰ চজাৰ কৰি আনি থৈছোঁ, গাখীৰ, খিচমিচ, চেনি, ঘিউ, ডিচ, গিলাচ, এতিয়া কেকটো লৈ আনিমগৈ, বছ হৈ যাব। বাবুলাল হেপী বাৰ্থডে। থেংক ইউ বাহুদাই। মেমেৰাকাই কেক আনিলেগৈ নি? নাই অনা, বাহু এতিয়া আনিবগৈ লাগিব। অ যায় নাই ব'লক, ময়ো যাওঁ, মোৰ থাৰখন লৈ আহিছোঁ। অ থাৰখন লৈ আহিছা নি, যাওঁ ৰ'বা, দেউতা হাগিবলৈ গ'ল নহয়, ৰুমটো সজাবলৈ কৈ থৈ যাওঁ। ঐ ডেকা লৰা, হাগিলোঁ লগতে মুতিলোঁ, পেট খালী হৈ গ'ল, কেকটো লৈ আনাগে, যোৱা চাহৰ লগত এচপৰা মাৰি দিওঁ। আইঅ কেক চপৰা চপৰকেহে খায়। দেউতা গা ধুলে নাই? ঐ যোৱাই, তই মোক কি প্ৰশ্ন কৰিবলৈ আহিছ, মই গা চা নোধোৱাকে ইয়ালে আহিম নেকি, পুৰা ধুনীয়াকে জিম চিম মাৰি পেলাই গা ধুই তেল টেঙা লগাই আহিছো। অ ধুলে যদি ভালহে আকৌ দেউতা, এতিয়া ধুনীয়াকে ৰুমটো সজাই থাকক, আমি কেকটো লৈ আনোগে, বাহু বলা। যোৱাই বেলুন কিমান আনিলি, আৰু ক'ত আছে, উলিয়াই থৈ যা আকৌ, ফুলাই থাকো। বেলুন 250 আনি থৈছো, মোৰ ৰুমতে আছে, আনি লগ, আমি যাওঁ। ঐ যোৱাই শুনচোন, মই ইমানখিনি বেলুন অকলে ফুলাব নোৱাৰো, বিয়ৈ ঘৰত সোমাই পেলাই বিয়ৈকো পঠিয়াই দিবি, যা। হ'ব, মই দাইটিক পঠিয়াই দিমগে, আপুনি যিমানখিনি পাৰে ফুলাই থাকক। লৈ আহোঁ বেলুনখিনি। বা গাড়ী আনি ঘূৰাই মেলি ৰেডি কৰি থৈছাহি? অঁ মেমেৰাকা, পুৰা ৰেডি কৰি থৈ দিছোঁ, আপুনিয়ে চলাওক। তুমি নচলোৱা নি? আপুনি মোৰ গাড়ীখন চলোৱাই নাই নহয়, মোক যিদিনা শিকাইছিলে সেইদিনাই চলোৱা, আজি চলাওক। ঠিক আছে, চলাইছোঁ, উঠা। বাবুলাল উঠা, মই পাছতে উঠোঁ, শুই শুই যাম। লৰা টোপনি নাযাবি আকৌ, বেগ মাৰিলে পৰি যাবি। অঁ বাবুলাল চাবা আকৌ, পৰি পেলাই নাক ভাগি সোপন অখাৰ নিচিনা হৈ যাবা। নাভাগে বলক, এতিয়া আকৌ দাইটি ঘৰত সোমাই পেলাই দাইটিক কৈ থৈ যাবগে লাগিব। অ ককা, অ কোন কণামুচি চিঞৰি আছ হি বে? অ ককা, কণামুচি নহয় নহয়, মইহে। অ বাবুলাল তুমিহে, গাড়ী চাই লৈ আহিলা যে কলে যোৱা। ককা আমি কেক আনিবলৈ যাওঁ, আজি মোৰ বাৰ্থডে নহয়, আপোনাক মাতিবলৈ আহিছো। অ আজি তোমাৰ বাৰ্থডে আছে, ককাই কালি কৈছিল বাৰু, কি খুৱাইছা বাৰ্থডেত? পায়েক আৰু কেক ককা। অ পায়েক খুৱাইছা, হ'ব দিয়া যাম বাৰু, চেটেপ চেটেপকে মাৰি দিমগে। অ দাইটি যাম মানে, এনেই আছে যদি এতিয়া যাওকচোন, দেউতাই মাতিছিলে আপোনাক। হয় নি, বিয়ৈয়ে মোক মাতি পঠিয়াছে, ৰ তেনেহ'লে যাওঁ। লৰা উঠিয়া। অ নবৌ, মোলৈ এজনী ছোৱালী চালী নে নাই, কঁকাল খামুচিয়া, গাল গুলপীয়া, বগীকৈ ধুনীয়া চাই, অ নবৌ মোলৈ বাৰু তই এজনী ছোৱালী চালী নে নাই। চালা ঠাণ্ডা দিনত গা ধোৱা আৰু গাড়ী ধোৱা, এই কাম দুটা মই বৰ বেয়া পাওঁ দেই। যতীন গাড়ী ধুইছা নি? অ মেমেকাই, গাড়ীখন ধুই লৈছো, আপোনালোক কলৈ যায় থাৰলৈ? যতীন আমাৰ ল'ৰা, আজি বাৰ্থডে নহয়, কেক আনিবলৈ যাওঁ। অ কেক আনিব যায়। অ বাবুলাল তোমাৰ আজি জগা দিন হপায়, তুমি বৰ ঘনা ঘনা জগা দেই, সেইদিনাখনি পাতিছিলাহে জগা দিন।
সেইদিনা নহয় আৰু দিয়ক, এবছৰ হল। আৰু কি জগা জগা বুলি কৈছিলে, মই বেয়া পাওঁ দেই, জন্মদিন নহলে বাৰ্থডে বুলি কব, কি জগা জগা বুলি কৈছিলে, মই গৰু নেকি? অ বাবুলাল, তুমি বেয়া পালা নি, মই সবকে তেনেকে কওঁ, কোনেও একো নকয়। একো নাই দিয়া যতীন, বাৰ্থডে খাবলৈ যাবা, আমি যাওঁ দিয়া, কেকটো লৈ আহোঁ। অ মেমে কাই যাওক, ময়ো যাওঁৱেই, গাড়ীখন আহি পেলাইহে ধুমি, তাৰপিছত বাৰ্থডে পাৰ্টিটো কিহেৰে খাবা নকলেই নহয়। অ যোৱা, কাম এটা দুটাকে কৰি থাকিবা, খানা মানে এইবাৰ ভাত খোৱা নাই নহয়, পায়েকে খুৱাইছো। অ পায়েক খুৱাইছে, একো নাই, খাই পেলাই পেটটো ভৰিলেই হ'ল, কেকটো লৈ আহগে, লপালপ মাৰি দিম। আইও, এজনে চপা চপাকে খাম বুলি ক'লে, এজনে আকৌ লপালপ মাৰে, আমালে নপৰিবচোন ভাগত। ঠিক আছে যতীন, যোৱা, কে পি এডৰা মাৰি লওঁ। লৰা পালোহি নাম। মেমেৰা কাই, আপোনালোকে কেকটো লওকগৈ, মই সেই আগৰ দোকানখনৰ পৰা বস্তু এটা আনোগে। অ'কে যোৱা, আপোনালোকৰ সোনকালে হ'লে মানে ফোন কৰিব। হ'ব ফোন কৰিম, যোৱা। অ মালিক। অ দাদা, কিবা আছিলে নি? অ আপোনালোকে কেক অৰ্ডাৰ দি থৈ গৈছিলে ন, আহক বনাই থৈছো। অ বিয়ৈ, বেলুন ফুলে নাক পুৰি গৈছেগে। মোৰো নেলো শুকাই গৈছে বিয়ৈ। অ ককা, আপোনালোকে পুৰা পেগমেণ্ট কৰি আছে। ঐ কিহৰ পেগমেণ্ট কৰা কথা কলি, ঐ বেলুন ফুলাই থকা দেখা নাই নি তই? মই সেইটোকে কৈছো ককা, বেলুনখিনি ফুলাই পেলাই আপোনালোকে গৰ্ভৱতী মহিলা পেটটো নিচিনা কৰা নাই জানো? আইঅ, এতিয়া কথা কৈছে চা। দাদা কোনটো ল'ব ইয়াৰ পৰা বাছনি কৰক। এইখিনি কেকৰ ফটোহে, কেকটো দেখুৱাওক আকৌ। আৰে দাদা, কেকৰ ডেচিংটো গোটেই ইয়াতে আছে, ফ্ৰিজত কেকখিনি ভৰাই থৈ দিছোঁ, আপোনালোকে ইয়াতে চাই পেলাই চিলেক্ট কৰক, নেগুডাল লগাবলৈ আছে, নেগুডাল লগাই পেলাই দি দিম। ল'ৰা কোনটো লবিচা? কোনটো ল'ম, কোনটো ল'ম, এইটো ল'ম নে এইটো ল'ম? সোনকালে চোৱা ভাইটি, কোনটো ল'ম কোনটো ল'ম বুলি চাই থাকিব নালাগে, কপালত হেন্দু দিবলৈ আছে নহয় কেকটোৰ। এইটোকে ল'ম, এইটো পেকিং কৰি দিয়ক। অ'কে ৰ'বা, লৈ আহিছো। মেমেৰা কাই, হ'লনে? অ তুমি আহিলা, হৈছে আৰু, কেকটো পেকিং কৰিছে। বাবুলাল কেক কেনেকুৱা ল'লা? সেইটো ল'লো বাহুদাই, একেবাৰে শেষৰ তলতো। বঢ়িয়া দাদা, এইটো লওক, তিনিমহলীয়া কেক যে, বক্সটো অকণমান দীঘলকৈ দি দিছোঁ, এইটো যেনেকৈ দিছোঁ তেনেকৈ নিব দাদা, নহ'লে সান্দহগুড়ি পিঠাগুড়ি হৈ যাব কেক ভাগি। হ'ব এনেকৈয়ে নিম বাৰু, দামটো কিমান হ'ল? কেকটো আছে আপোনাৰ ডেৰ কেজি, আৰু এইপিনে এপোৱা, টোটেল এক কেজি 750 গ্ৰাম, 1750 টকা হ'ল। আইঅ 1700 টকা পৰিলেগেনে বাহু, এইটো ধৰাচোন, মই পইচাটো দি লওঁ। এইটো লওক, 1700 দিলোঁ, 50 টকাটো নিদিওঁ। অ 50 টকা মানে আগতীয়াকৈ কাটিলে, হ'ব আৰু দিয়ক। ভাইটি হেপী বাৰ্থডে। থেংক ইউ আংকল। তেন্তে আমি গৈ থাকোঁ দেই। অ'কে দাদা, আকৌ লগ পাম। ঐ হৈ গ'ল ৰুম সজাই, ফেণ্টাষ্টিক লাগিছে। অ' ৰাইজসকল ৰুম সজাই হ'লনে? হ'লৈ যোৱাই, নাকেৰে বেলুন ফুলাই ফুলাই গোটেইখন ৰবৰ ৰবৰ হৈ গ'ল হাওফালৈকে। মোৰ বেলুনো মোৰ বান্ধি বান্ধি আঙুলি মোৰ বিখাই গ'লগে। মোৰো ওপৰত বেলুন বান্ধি বান্ধি হাত বিখাই গ'ল। আইঅ এই কেইজন ল'ৰা বৰ্তাহঁতক মাতিবলৈ আছে নহয়, তই মাতি থোৱা গেজা। দাইটি আপোনালোকে চাহ তাহ খালেনে? ঐ যোৱাই, আমি চাহ তাহ খোৱা নাই, এতিয়া কলহমাল খামগে। ঐ খৰা। ঐ কি হ'ল তোৰ, কেলে চিঞৰি আছহি, গাভিনী পৰিব হলি নি তই? আমি গোটেইসোপা গৈ আছো, পায়েক বহুত দিন খোৱা নাই, যোৱা বছৰে খোৱা, আজি চেটেপ চেটেপকে মাৰি দিমগে গৈ। কি হল পাপা, কাক কি কৈ আছা ন, কোন আহিছিল? বাপ্পা বাবুলালে বাৰ্থডে খাবলৈ মাতিছে, গা চা ধুই ওলাগে যা। একো গা চা ধুবলৈ নাই, কালি ধুইছোহে, আৰু এসপ্তাহলৈ নুধুওঁ গা। কেকেলি হৈছেনে? হৈছে, আৰু 10 মিনিটমান লাগিব, কেকটো কাটিবলৈ কওক গে, যাওক। ৰবা ল'ৰা আহিল, খৰাক মাতিবলৈ গৈছে। মাতি থৈ আহিলোগে পাপা, ব'লা কেকটো কাটোগে, মা ব'লা কেকটো উলিয়াই পেলাই মম চমবিলাক লগাই লগে যা, পাপা আহা। বাবুলাল তোমাৰ কি হ'ল, দাঁত চেলা আছাহি যে, পাপাহঁতক নামাতি লাগে। মাতিলো, আহিব এতিয়া, কেকটো কাটিবলৈ কৈছে। ঐ খাবলৈ হ'ল নাই, ঐ পটাপট দে। বৰ্তা হৈছে আৰু, ৰ'ব কেকটো কাটি লওঁ। কাট কাট সোনকালে কাট, পেটে মৰমৰা আছে। ল'ৰা আহিলো, কেকটো কাট। মা নাহিলে যে? মায়ে পায়ে খুলি আছে, কেকটো কাটিবলৈ কৈছে। কাটা কাটা বাবুলাল। ঐ গোটেইখিনি একেলগতে গাঁৱতে কাউৰীয়ে চিঞৰা নিচিনাহে লাগিলে, সেইকাৰণে মই নাগালোৱে। ঐ ময়ো নাগালো, ইংলিছ গান গালে মোৰ মুখৰ পৰা সোণ ওলাই থুহে ওলাই, এবাৰ কাৰোবাৰ বাৰ্থডেত গাই থওঁতে কেকত থু পৰি গোটেই কেকটো থু কেক হৈ গৈছিল। আইঅ এই কেজন পাপা লোৱা।
দে মই তোক খুৱাই দিছো। আৰু কোনে খাব, ককাই খাবনে? ঐ মই এতিয়াই নাখাওঁ, পায়সৰ লগত খাম। ঐ এইবিলাক কেক চেক ময়ো নাখাওঁ, চেটেপ চেটেপকে পায়সকে মাৰি দিম। ময়ো নাখাওঁ, মোৰ ভাগটো খৰাকে খুৱাই দে। খৰা হওঁ খা। বাবুলাল এইটো লোৱা, তোমালৈ গিফ্ট এটা আনিছো। অ কি দিছে বাহুদাই? জোতা এযোৰ মোজা এযোৰ দিছো, লোৱা। থেংক ইউ বাহুদাই। ঐ নাতি লোৱা, এইটো লোৱা, ময়ো গিফ্ট এটা আনিছো। ককা আপুনি কি দিছে? মই দিছো আংকুল চিপছ এপাকেট, বিংগতে মেৰে এপাকেট, টেধে মেধে এপাকেট, চানাচুৰ এপাকেট, ৰিং পাপৰ এপাকেট, মিমি এপাকেট, আৰু কি আছিলে, কুকুই এপাকেট। যিহে গিফ্ট দিছে বাবুলাল, মই হলে একো অনা নাই দেই, পইচাকে লৈ ল'বা, পইচাকে দিম। হ'ব ককা। বাবুলাল ময়ো একো নানিলো নহয়, পইচাকে দিম। হ'ব যতীন দা। ঐ বাবুলাল, আমি একো নানিলো, পকেটত 10 টকা এটা আছে, সেইটোকে দিম। হ'ব বৰ্তা, মই ইমান বিচাৰি থকা নাই নহয়। ঐ হ'ল যদি ব'লা, চেটেপ চেটেপকে মাৰি দিওঁ। আজি ভিডিওটো ইমানতে সমাপ্ত মাৰিছো। ভিডিওটো যদি চাই ভাল পালে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি পেলাই বেল আইকনটো টিপি দিব। ভিডিওটো চোৱাৰ বাবে ধন্যবাদ।